আচলতে খুব দুৰ্ভাগ্যজনক, চৰকাৰে যিটো সময়ত বিদ্যালয়সমূহৰ আন্তঃগাঁথনি মজবুত কৰাৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে, ছাত্ৰ ছাত্ৰীসকলৰ উপযুক্ত শিক্ষাৰ, ছাত্ৰ ছাত্ৰীসকলৰ অনুপাতে যি শিক্ষক মানে নাই বিদ্যালয়সমূহত, সেই শিক্ষকৰ তেওঁলোকে ব্যৱস্থা কৰিব লাগিছিলে। তেনেক্ষেত্ৰত তেওঁলোকে কেৱল অকল মাধ্যমটোক তেওঁলোকে আহিলা হিচাপে লৈ আচলতে যি পৰিকল্পনা কৰিছে, চৰকাৰক আমি ধিক্কাৰ জনাইছোঁ। এইটো কেৱল চৰকাৰী মাধ্যমৰ বিদ্যালয়সমূহক নিক্ষেপ কৰা এটা পৰিকল্পনা বুলি আমি অভিহিত কৰিছোঁ। কাৰণ যিজন মুখ্যমন্ত্ৰীৰ তেওঁলোকৰ পত্নীয়ে যদি প্ৰাইভেট স্কুলত তেওঁলোকে স্কুল খুলিব পাৰে, তেনে এজন মুখ্যমন্ত্ৰীয়ে কি ধৰণে তেওঁলোকক অসমত চৰকাৰী বিদ্যালয়সমূহ খোলাৰ তেওঁলোকে পৃষ্ঠপোষকতা কৰিব, সেই কথাখিনি আমি ভাবিবলৈ, এনেধৰণৰ আচলতে কথাবিলাক ভাবিবলৈ বাধ্য হৈছোঁ। আৰু চৰকাৰৰ এনেধৰণৰ হঠকাৰী সিদ্ধান্তক আমি তীব্ৰ বিৰোধিতা কৰিছোঁ, কাৰণ মাধ্যম আন্দোলন হৈছে, অসমৰ শ্বহীদ হৈছে মাধ্যমৰ কাৰণে, আৰু তেওঁলোকৰ আমি ত্যাগ অথলে যাব দিয়া নহ'ব। আৰু এটা কথা যে ভাৰতৰ নতুন শিক্ষানীতিয়ে যিটো সময়ত তেওঁলোকে অসমত মাতৃভাষা বা ৰাজ্যসমূহত মাতৃভাষাৰ গুৰুত্ব দিয়াৰ কথা কৈছে, তেনে সময়ত অসম চৰকাৰে শ্ৰম তেওঁলোকৰ কেন্দ্ৰীয় চৰকাৰৰ সিদ্ধান্তক আচলতে এটা বিপৰীত স্থিতিত গৈ তেওঁলোকে যি অসমীয়া মাধ্যমসমূহত, অসমত অসমীয়া মাধ্যমত পঢ়া ছাত্ৰ ছাত্ৰীসকলে ষষ্ঠ শ্ৰেণীৰ পৰাই ইংৰাজী, গণিত আৰু বিজ্ঞান শিক্ষা ইংৰাজী মাধ্যমত পঢ়িব যি ব্যৱস্থা কৰিছে, ইয়াক আমি দুৰ্ভাগ্যজনক আখ্যা দিছোঁ। আৰু চৰকাৰক অতি শীঘ্ৰে এনেধৰণৰ কথাৰ পৰা আমি আঁতৰি থাকিবৰ বাবে দাবী জনাইছোঁ, নহ'লে অনাগত দিনসমূহত ছাত্ৰ সন্থাৰ এনেধৰণৰ ধাৰাবাহিক আন্দোলন কিন্তু চলি গৈ থাকিব। নিশ্চয়কৈ অসম চৰকাৰৰ যিটো সিদ্ধান্ত যে ষষ্ঠ শ্ৰেণীৰ পৰা অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহত গণিত আৰু বিজ্ঞান বিষয়টোত তেখেতলোকে ইংৰাজী মাধ্যমত পঢ়োৱাৰ যিটো পৰিকল্পনা, যিটো সিদ্ধান্ত গ্ৰহণ কৰিছে, তাত সদৌ অসম ছাত্ৰ সন্থা তথা অসমবাসীয়ে কেতিয়াও মানি ল'ব নোৱাৰে। আইৰ মুখৰ যিটো ভাষা, মাতৃভাষাটোক আঁতৰাই কেতিয়াও অন্য এটা ভাষাত পাঠদান কৰিব, সেইটো কেতিয়াও ছাত্ৰ সন্থাই সহ্য নকৰে। আৰু এই কাৰণেই সদৌ অসম ছাত্ৰ সন্থাই ইয়াৰ আগতেও চৰকাৰৰ লগত বহুত আলোচনাত বহিলে, কিন্তু এই আলোচনাৰ ঘৰৰ কোনো ধৰণৰ উত্তৰ নোপোৱাত বৰ্তমান একমাহ জোৰা আমাৰ আন্দোলন কাৰ্যসূচী আৰম্ভ হৈছে। আৰু এয়া আজি আৰম্ভণি, আজি আৰম্ভণি অন্নখনৰে আজি আমি আৰম্ভণি কৰিছোঁ। পুৱা 5 বজাৰ পৰা 3 বজালৈকে আমাৰ অন্নখন চলি থাকিব, আৰু ইয়াৰ পাছত যদি কোনো ধৰণৰ চৰকাৰৰ ফালৰ পৰা যদি আমি উত্তৰ নাপাওঁ, যদি সিদ্ধান্ত যদি তেখেতলোকে যদি আঁতৰাই নিদিয়ে, আমাৰ যদি দাবী যদি মানি নলয়, তেতিয়ালৈকে ইয়াতকৈ কিন্তু ভয়ংকৰ আন্দোলনৰ সন্মুখীন হ'বৰ কাৰণে চৰকাৰক কিন্তু আমি সাজু হৈ থাকিব আহ্বান জনালোঁ। সংৰক্ষণ দিব নোৱাৰে বিজেপি চৰকাৰে, বিজেপি চৰকাৰে মাধ্যমৰ ওপৰত হাত দিয়া বিজেপি চৰকাৰ কাম নাই, মাধ্যমক সংৰক্ষণ কৰিব নোৱাৰা বিজেপি চৰকাৰ কাম নাই, মাধ্যমক সংৰক্ষণ কৰিব নোৱাৰা বিজেপি চৰকাৰ কাম নাই, মাধ্যমক সুৰক্ষা দিব নোৱাৰা বিজেপি চৰকাৰ গো বেক, মাধ্যমক সংৰক্ষণ দিব নোৱাৰা বিজেপি চৰকাৰ গো বেক।